অঁ হেল্ল' মাইনা ক'ত আছ ক্লাছৰ পৰা আহিলি শুইছ ই উত চুত কথা এটা কেইটামান আছে তোক ক'বলৈ অঁ ই নিউজ কেইটামান দিওঁ আকৌ অঁ ইয়াৰ তই বেছি ক দে তই বহিবলৈ গৈছ বুলি আৰু সেইখিনি কথা নুশুনি কিনে তোক দৰকাৰ হ'ব কেতিয়াবা গাঁৱলৈ আহিলে জানি থোৱাটো ভাল বুজিছ অঁ মই আমাৰ ৰুমকি যে গাঁৱৰ এই ৰমকী দাং কাটিজনীৰ কথা কৈছোঁ অঁ ৰমকীকে ৰহিমলাই খুব পিটিলে জানন নাই অঁ নিজানো আৰু ভাই একে ভাল খুন্দিলে অঁ অঁ কিবা এই সিহঁতৰ পইচা পাতিম এই কথা অঁ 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 যোগেন জীয়ে অঁ শুনিছিলোঁ আই আকৌ ঘূৰি আহিলে নহয় তাই বোলে কিবা হেৰি ফেচবুকত কোনোবা ল'ৰা এটাৰ লগত কথা পাতি থকা দেখিলে কেনেকৈ জানে কি এতিয়া সঁচা নাই মিছা অঁ ই আৰু এটা কথা শুন এই যে জিতেন যে জিতেন এই আমাৰ গাঁৱৰ সিটো মূৰৰ মানুহ ঘৰৰ কথা কৈছোঁ জিতেন আৰ্মিত যে কৰে অঁ অঁ ই কি কবি জিতেনৰ ঘৰৰ কাহিনী তই গম পাৱনে নাপা অঁ হৈও গৈছে মই নক'লে নহয় তই কেনেকৈ গম পাবি অঁ এই জি টেন মানে আৰ্মিত কৰে নহয় মানে কিবা ছুটী লৈ আহিছিলে বোলে বহুদিনৰ মূৰত আহি পেলাই ঘৰত আছিলেহি বা ঘনীয়েকৰ বোলে কিবা টেংকটো নে কিবা এটা ফুটা হ'ল সেইকাৰণে বোলে ড্ৰাম এটা আনিলে অঁ মা একে জিটেনৰ ঘনীয়েকে ড্ৰামটো আনি সোমোৱাৰ পিছত একে জিটেনৰ কি ফাঁই উঠিল নাজানো কাকো একো নকৈ পেলাই একে মষ্ট ডাঙৰ ফ্ৰিজ এডাল কিনি আনিলে নহয় ফ্ৰিজ কিনি আনি পেলাই ভৰাই দিলেহি এতিয়া দুয়োটাৰ মাজত কাজিয়া এটাই ড্ৰাম আনিলে এটাই ফ্ৰিজ আনিলে অঁ অঁ এই হুলস্থুৰ কি হ'ব এতিয়া এতিয়া ঘৰখনতে তাৰ বেলেগ বেলেগকৈ আছেগৈ ভনীয়েক আকৌ নাই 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 ল'ৰা ছোৱালী হোৱা নাই অঁ এই বেছিদিন হোৱা নাই নহয় চাৰি বছৰমান হৈছে নেকি তাই আকৌ অকণমান হেৰি নহয় জানো চকীজনীৰ নিচিনা নহয় জানো পতাপত অঁ অঁ এতিয়া সঁচা নিচা কেনেকৈ জানিবি এতিয়া দামটো বোলে সেই পানী টেংকিটোৰ কাৰণেহে কিনিছিলে তাই কোৱা মতে দিবি এতিয়া আৰু যিতেনে কি ভাবিলে নাজানো ডাঙৰ পিছ ডাঙৰ ডাঙৰ একে দুখলপীয়া যে মস্ত ডাঙৰ যে দুটা দৰ্জা থকা যে কিবা এনেকুৱা অ ভালেই ভালেই মানে দৰকাৰী বস্তু তই মইহে ভাবিছোঁ ভাল সম্পত্তি হৈছে বুলি সিহঁতৰ বা উদ্দেশ্য কি আকৌ সেইকেইটা কিনাৰ এই কেনেকৈ জানিবি ভিতৰ কাহিনী আজিকালি ক'ব নোৱাৰি দেই সেইবিলাক কথা অঁ সেইটো কাৰণেতো কাজিয়া হ'ল এতিয়া বাৰু বাদ দে সেইবিলাক কথা বাদ দে এই মোমাইৰ বিয়াখন যে হোৱা কথা আছিল সেইখন নহয় আৰু কিয় নহয় আকৌ এই ভাল নহয় ছোৱালীজনী অঁ হৈছিলে হৈছিলে চবেই ঠিক হৈছিলে হ'লে হ'ব কি মই আকৌ সিদিনাখন কথাটো গম পালোঁ পেহীয়েকৰ মানে মাকৰ পেহীয়েকৰ জীয়েকনে জেঠাই আকৌ জীয়েক এজনী বোলে কোনোবা দুটালৈকত লোকৰ ছোৱালী বিয়া পাতিব নোৱাৰি নহয় আকৌ আমাৰজনীও যদি তেনেকুৱা হয় কি লোক লোক ছোৱালীৰ কথা আকৌ কি লোক ছোৱালীৰ কথা আকৌ মই নিজৰ ঘাই পেলাই বিয়া পাতিম আকৌ ক'লে নহ'ব নহয় ঘৰখনৰ বোৱাৰীজনী যদি তেনেকুৱা হয় তেনেকৈ হ'ব আকৌ আমি গৈ পেলাই এসাঁজ পাতিব নালাগিব নেকি যোৰহাটৰজনী অঁ ভাল যোৰহাটৰজনীটো ভাল মই বেয়া বুলি ক'বলৈ যোৱা নাই নহয় ভালেই যোৰহাটৰজনী চব ফালৰ পৰা ভাল আছিলে দেখাই শুনাই পঢ়াই শুনাই স্বভাৱ চৰিত্ৰ কোনো মেমেজালি নথকা ছোৱালী অঁ কিয় ভাঙিলোঁ কি কিয় ভাঙিলোঁ সেইদিনাখন যোৱা ৰাতি কিমান মানে বিয়াখন ঠিক হোৱা আগ ৰাতিখনত মই কিমান ভয়ংকৰ সপোন দেখিছোঁ তাই বোলে সেই চাৰিটামানৰ লগত লেনদেন থকা বোলে বিয়া হোৱাৰ পিছতে কলাই যাব কিবা এনেকুৱা সপোন এটা দেখা নাছিলোঁ জানো সপোনটো কাৰণে ভাঙিব লাগে বুলি কৈ দিলিছে তই সপোনটো এনেই দেখুৱাইছে বুলি ভাবিছ নেকি কিবা এটা আগজাননী থাকিব লাগিব ন নহ'ব বুলি তেনেকৈ নকবি দেই সপোন মানুহে এনেই এনেই দেখে গম পাইছ নে সপোনবিলাকত বাছ ষ্টপ মানে থাকে অঁ নহ'লে তই চাচোন বাৰু ইমান ভাল ছোৱালীজনীৰ বিষয় মই ৰাতিখন তেনেকৈ সপোনডালকে লৈ দেখিলোঁ কিবা এটা আছে চাগৈ সেইকাৰণে সপোনটো দেখিলোঁ এই অ'ট' ছোৱালী মই ভঙা নাই দেই থ বেছি নকৰ আৰু পাই কাৰোবাৰ যদি ছোৱালীজনী চব ফালৰ পৰা ভাল মাকজনী কিবাকেনেকৈ কাৰোবাৰ যদি বাপেকটো ভাল মাকটো বেয়া কোনোবা যদি মোমায়েক বেয়া কোনোবা পেহীয়েক বেয়া কি কি কথা অ ক তই কি কথা কচোন ছোৱালীজনীক বিয়া পাতিম ঠিকেই কিন্তু তোৰ বাকীবোৰতো চাব লাগিব হয়নে নহয় কচোন তই এনেকৈ হ'লে বিয়া নহ'ব যে নহ'ব যদি নাই নেপা তোৰ বিয়া সি তেনেকেই থাক বৰদা হৈ সেই বুলি যা তাহোৱালী চাব নোৱাৰি নহয় তই অলপ বেছি ক দে অঁ এইবিলাক কথা ক'বলৈ ফোন নকৰিবি বুলি কৈ দিলি যে তই এইখিনি তই জানিবলগীয়া কথা আকৌ গম পাইছ নে নাই তই পঢ়িবলৈ গ'লি বুলিয়ে যে সেইবিলাক খবৰ নাই খেলি কথা নাই নহয় মোৰ নিচিনাকেতো তই পৰম্পৰাটোতো বচাব লাগিব ন আগলৈ অঁ অঁ তোৰ তই মোৰ ছোৱালী আকৌ তই এতিয়াহে পঢ়িছ তাৰপিছততো তই প্ৰশংসা কৰিবি ন প্ৰশংসাৰ কৰাৰ পিছত তোৰোতো দায়িত্ব আহিব অকল শিক্ষাটো ল'লে নহয় নহয় এইবিলাকো ল'ব লাগিব ন ওচৰ চুবুৰীয়াৰ কথা গাঁৱৰ কথা পৰিয়ালবৰ্গৰ কথা চবৰে কথা চিন্তা কৰাটো আমাৰ দায়িত্ব অঁ তোক মই এইখিনি শিক্ষা কিয় দি আছোঁ যাতে আগলৈ তইও এনেকৈ মোৰ নিচিনাকৈ আগুৱাই যাব পাৰ মানে এই পৰম্পৰাটো যেতিয়া আগুৱাই নিব পাৰ অঁ বাকী বাৰু এইবিলাক কথা বাদ দে শুন এই আমাৰ ওচৰ যে আমাৰ ওচৰ যে হেৰি চম্পা অঁ তাৰ কিবা ফেচবুকত কিবা এক হেৰি খুলিছে নহয় পেজ নে মেজ খুলিছে অঁ কিবা মণিতাইজ নে মণি মণিচন নে কিবা এটা পায় বোলে অঁ বুজি নাপাওঁ সেইবিলাক অঁ সেইবিলাক পালে বোলে পইচা পায় তই এটা ভিডিঅ' চাওঁনে দেখনে একে কৈ থলোঁ কিন্তু একদম লাইক নকৰিবি কমেণ্ট নকৰিবি অঁ ঠেলি দিবি পাৰিলে ঠেলি দিবি চাব অঁ চাবলৈ মন যায় ময়ো চাওঁ মনে মনে একো একো নক'বি খালি অঁ সেইবিলাক বোলে পইচা পায় বুজিছ ন লাইক কমেণ্ট কৰিলে বোলে পইচা পায় সেইকাৰণে সেইকাৰণে কৈছোঁ একো দৰকাৰ নাই নহয় কি দৰকাৰ দুৰ্গ পইচা দি থাকিবলৈও দুখীয়া হ'ল হ'ল দুখীয়া হওক ধনী হওক কিবা হওক আমাৰ চকুৰ আগতে যেতিয়া পইচা পাতি ঘটি লৈ পেলাই গাড়ী চাড়ী লৈ ঘূৰি ফুৰিব তেতিয়া আমি কিবা লাজ নকাম নেকি একে খবৰদাৰ নকৰিবি সেইবিলাক কাম কিবা খবৰ লাগে কিবা হেৰি লাগে মই এনেকৈ দি থাকিম নহয় ফোনতে দি থাকিম কিবা সেই চাৰ্জ কাইব নে মাছ কাইব নে ফলো নে মল' কিবা কৰিবলৈ কৈ থাকে নহয় সেইবিলাক একদম কৰি নল'বি দেই অঁ লাইক কমেণ্ট এইবিলাক একো নিদিবি অঁ সেইবিলাকত পইচা পায় পইচা পায় অ' পইচা পায় বোলে সোমাইছে বোলে কিবা কিবি তোক বুকক কোৱা শুনিছোঁ নিজে দেখা নাই কৈছে দৰকাৰে দৰকাৰে নকৰিবি নকৰিবি অঁ নহয় মই নহয় মই ক'ম চাওঁ বাৰু মানে মানে তইও চাবি মানে মানে একো নকৰিবি একো ৰিপ্লাই চিপ্লেই নেকি কিবা সুধিবলৈ আহিলে মোক অঁ হ'ব দে হ'ব দে এইখিনি কথাকে মই তোক ক'বলৈ বিচাৰিছিলোঁ অঁ বেলেগৰ ভিডিঅ'কে আনি আনি দি থাকে একো নবনা একো নবনা একো কাম কৰিব নাজানে অঁ বেলেগে বনোৱা ভিডিঅ'বিলাক ক'ৰবালৈ গ'লেহে ৰৈ লওঁ দেখিলে কৰিলে তাকে বনাই বোনে তুলি পেলাই দি দিয়ে নিজৰ ভিডিঅ'বিলাক এই বাদ দেহি এইবিলাক কথা বাদ দেহে লোকৰ কথা লোকৰ কথা ইমান বাদ দে এইবিলাক কথা দৰকাৰ নাই অঁ যি নহওক এতিয়াহে মোৰ মনটো ভাল লাগিছে জাননে একে পেটটো ফুলি গৈছিলে তাকে দুখ ক'ব নোপোৱাৰ কাৰণে কৰি ল'লো হ'লে এতিয়াহে অশান্তি লাগিছে তোৰ আকৌ কথাকেইটা মনত আছে নহয় অঁ তাৰপৰা আহিলে তেতিয়াহ'লে দুইজনী বহি লৈ পেলাই আকৌ আলোচনা কৰিম দে ভালকৈ সেইখিনি ঠিক আছে অঁ ভাল লাগি আহিছে ন কলেজৰ পৰা অঁ কিবা খালি নে নাই অঁ নাই এতিয়া তোক খায়ো ভাল লাগিব শুইও ভাল লাগিব তইও কথাখিনি গম পালি ময়ো অঁ মই কেঁচাহ পানী ভাত একো খাব পৰা নাই জান যেতিয়ালৈকে তোক ক'ব পৰা নাই কথাখিনি অঁ এতিয়া পাতল লাগিছে অৱশ্যে অঁ বনাই থৈছোঁ খামগৈ আৰু এতিয়া এতিয়াহে ভালকৈ শান্তি পাব তেনেহ'লে কি ইমান অশান্তি লাগি আছে তোক নক'ব নোৱাৰোঁ যে অঁ হ'ব দে ভাল ঘৰত ভাল তোৰ ভাল নহয় এই আচাৰ এইবিলাক কথা কওঁতে তোক খবৰ ল'বলৈ পাহৰিলোঁ অঁ হ'ব দে অঁ ঠিক আছে বিহুত আহিবি নহয় ন তেতিয়া ভালকৈ পাতিম দে হ'ব দে এতিয়া ৰাখোঁ আকৌ নতুন খবৰ আহিলে ফোন কৰিম বাৰু তই চিন্তা কৰ